শিৱসাগৰত 30টা জাতীয় সংগঠনৰ গৰ্জন, খিলঞ্জীয়াৰ স্বাৰ্থ ৰক্ষাৰ সন্দৰ্ভত সংগ্ৰাম অব্যাহত, সংবাদমেল পাতিৰ 30টা জাতীয় সংগঠনৰ প্ৰতিনিধিৰ ঘোষণা, উজনিৰ খিলঞ্জীয়াৰ অস্তিত্ব নোহোৱা হবলৈ দিয়া নহব, ঠলগিৰিক সুৰক্ষা দিবলৈকে এই সংগ্ৰাম চলিছে বুলি সংবাদমেলযোগে মন্তব্য 30টা জাতীয় সংগঠনৰ প্ৰতিনিধিসকলৰ। অসমৰ সকলো খিলঞ্জীয়া ৰাইজক সংগ্ৰামৰ বাবে ৰাজপথলৈ ওলাই আহিবলৈ আহ্বান 30টা জাতীয় সংগঠনৰ। যিসমূহ ঐক্যমঞ্চ, আমাৰ বিভিন্ন ধৰণৰ ঐক্যমঞ্চ গঠন হৈ পৰিছে খিলঞ্জীয়াৰ পক্ষত, তেখেতসকলকো আমি একত্ৰিত কৰাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। সকলোৰে লগত আলোচনা বিলোচনা কৰি আমি অক্টোবৰ মাহৰ শেষৰ ফালে এখন গণসংগ্ৰাম আমি আৰম্ভ কৰিম আৰু আপোনালোক সকলো খিলঞ্জীয়া, অসমীয়া জনগোষ্ঠী, অসমীয়া জাতি, সকলো ৰাইজৰ জাতি ধৰ্ম নিৰ্বিশেষে সকলো সম্প্ৰদায়ৰ আমি সহযোগিতা আমি কামনা কৰিছোঁ। আনহাতে অসম বিধানসভাত ঠলগিৰি জনগণৰ প্ৰতিনিধি থাকিব লাগে বুলি দাবী 30টা জাতীয় সংগঠনৰ। তৃতীয় শ্ৰেণীৰ নাগৰিক হিচাপে যাতে খিলঞ্জীয়া থাকিবলগীয়া নহয় তাৰ বাবে গণ আন্দোলনৰ পোষকতা জাতীয় দল সংগঠনকেইটাৰ। ইফালে কংগ্ৰেছ নেতা তথা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক উভতি ধৰিলে জাতীয় সংগঠনৰ নেতাসকলে। 30টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ আন্দোলনে আইন আৰু শান্তি শৃংখলা ভংগ কৰা বুলি কৰা মন্তব্যক ধিক্কাৰ জাতীয় সংগঠনকেইটাৰ। 24 ঘণ্টাৰ ভিতৰত দেৱব্ৰত শইকীয়াক স্থিতি স্পষ্ট কৰাৰ দাবী। স্থিতি স্পষ্ট নকৰিলে 4 ছেপ্টেম্বৰত শিৱসাগৰত সাংসদ গৌৰৱ গগৈৰ উপস্থিতিত অনুষ্ঠিত হ'ব লগা কংগ্ৰেছৰ সভা অনুষ্ঠিত কৰিবলৈ নিদিয়াৰ হুংকাৰ 30টা জাতীয় সংগঠনৰ। আৰু আপুনি এটা কথা স্পষ্টভাৱে ক'ব লাগিব যে 30টা জাতীয় জনগোষ্ঠীয় সংগঠনক আপুনি এছেম্বলিত যিটো তুচ্ছ তাচ্ছিল্য সূচক যিটো মন্তব্য কৰিবলৈ গ'ল, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত ৰাজনৈতিক বক্তব্য তৰ্কাতৰ্কি লাগোতে তেখেত দলৰ শলঠেকত পেলাবলৈ গৈ 30টা অৰাজনৈতিক সংগঠনক যিদৰে আপুনি আঙুলি টোৱালে, তাৰ কাৰণে আমি 24 ঘণ্টা সময়সীমা আপোনাক বান্ধি দিছোঁ। যদি 24 ঘণ্টা সময়সীমাৰ ভিতৰত যদি আপুনি নিজৰ স্থিতি যদি স্পষ্ট নকৰে যে 4 তাৰিখৰ দিনা শিৱসাগৰত আপোনালোকৰ যিখন সভা অনুষ্ঠিত হ'ব সেই সভাখন আমি 30টা জাতীয় জনগোষ্ঠীয় সংগঠনে শিৱসাগৰত আমি পাতিল বুলি আমি দিব নোৱাৰোঁ। আনহাতে উজনিত সুস্মিতা দেৱক নিষিদ্ধ ঘোষণা 30টা জাতীয় সংগঠনৰ। উজনিত সুস্মিতা দেৱ প্ৰৱেশ কৰিলেই মুহুখেদা দিয়া হ'ব বুলি সকিয়নি দল সংগঠনসমূহৰ। উজনিত খিলঞ্জীয়া বিৰোধী কাৰ্যকলাপ কোনো কাৰণতে মানি লোৱা নহ'ব বুলি হুংকাৰ জাতীয় দল সংগঠনসমূহৰ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। শিৱসাগৰত 30টা জাতীয় সংগঠনৰ গৰ্জন, খিলঞ্জীয়াৰ স্বাৰ্থ ৰক্ষাৰ সন্দৰ্ভত সংগ্ৰাম অব্যাহত, সংবাদমেল পাতিৰ 30টা জাতীয় সংগঠনৰ প্ৰতিনিধিৰ ঘোষণা, উজনিত খিলঞ্জীয়াৰ অস্তিত্ব নোহোৱা হ'বলৈ দিয়া নহ'ব, ঠলগিৰিক সুৰক্ষা দিবলৈকে এই সংগ্ৰাম চলিছে বুলি সংবাদমেলযোগে মন্তব্য 30টা জাতীয় সংগঠনৰ প্ৰতিনিধিসকলৰ। অসমৰ সকলো খিলঞ্জীয়া ৰাইজক সংগ্ৰামৰ বাবে ৰাজপথলৈ ওলাই আহিবলৈ আহ্বান 30টা জাতীয় সংগঠনৰ। যিসমূহ ঐক্যমঞ্চ, আমাৰ বিভিন্ন ধৰণৰ ঐক্যমঞ্চ গঠন হৈ পৰিছে খিলঞ্জীয়াৰ পক্ষত, তেখেতসকলকো আমি একত্ৰিত কৰাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। সকলোৰে লগত আলোচনা বিলোচনা কৰি আমি অক্টোবৰ মাহৰ শেষৰ ফালে এখন গণসংগ্ৰাম আমি আৰম্ভ কৰিম আৰু আপোনালোক সকলো খিলঞ্জীয়া, অসমীয়া জনগোষ্ঠী, অসমীয়া জাতি, সকলো ৰাইজৰ জাতি ধৰ্ম নিৰ্বিশেষে সকলো সম্প্ৰদায়ৰ আমি সহযোগিতা আমি কামনা কৰিছোঁ। আনহাতে অসম বিধানসভাত ঠলগিৰি জনগণৰ প্ৰতিনিধি থাকিব লাগে বুলি দাবী 30টা জাতীয় সংগঠনৰ। তৃতীয় শ্ৰেণীৰ নাগৰিক হিচাপে যাতে খিলঞ্জীয়া থাকিবলগীয়া নহয় তাৰ বাবে গণ আন্দোলনৰ পোষকতা জাতীয় দল সংগঠনকেইটাৰ। ইফালে কংগ্ৰেছ নেতা তথা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক উভতি ধৰিলে জাতীয় সংগঠনৰ নেতাসকলে। 30টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ আন্দোলনে আইন আৰু শান্তি শৃংখলা ভংগ কৰা বুলি কৰা মন্তব্যক ধিক্কাৰ জাতীয় সংগঠনকেইটাৰ। 24 ঘণ্টাৰ ভিতৰত দেৱব্ৰত শইকীয়াক স্থিতি স্পষ্ট কৰাৰ দাবী। স্থিতি স্পষ্ট নকৰিলে 4 ছেপ্টেম্বৰত শিৱসাগৰত সাংসদ গৌৰৱ গগৈৰ উপস্থিতিত অনুষ্ঠিত হ'ব লগা কংগ্ৰেছৰ সভা অনুষ্ঠিত কৰিবলৈ নিদিয়াৰ হুংকাৰ 30টা জাতীয় সংগঠনৰ। আৰু আপুনি এটা কথা স্পষ্টভাৱে ক'ব লাগিব যে 30টা জাতীয় জনগোষ্ঠীয় সংগঠনক আপুনি এছেম্বলিত যিটো তুচ্ছ তাচ্ছিল্য সূচক যিটো মন্তব্য কৰিবলৈ গ'ল, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত ৰাজনৈতিক বক্তব্য তৰ্কাতৰ্কি লাগোতে তেখেত দলৰ শলঠেকত পেলাবলৈ গৈ 30টা অৰাজনৈতিক সংগঠনক যিদৰে আপুনি আঙুলি টোৱালে, তাৰ কাৰণে আমি 24 ঘণ্টা সময়সীমা আপোনাক বান্ধি দিছোঁ। যদি 24 ঘণ্টা সময়সীমাৰ ভিতৰত যদি আপুনি নিজৰ স্থিতি যদি স্পষ্ট নকৰে যে 4 তাৰিখৰ দিনা শিৱসাগৰত আপোনালোকৰ যিখন সভা অনুষ্ঠিত হ'ব সেই সভাখন আমি 30টা জাতীয় জনগোষ্ঠীয় সংগঠনে শিৱসাগৰত আমি পাতিল বুলি আমি দিব নোৱাৰোঁ। আনহাতে উজনিত সুস্মিতা দেৱক নিষিদ্ধ ঘোষণা 30টা জাতীয় সংগঠনৰ। উজনিত সুস্মিতা দেৱ প্ৰৱেশ কৰিলেই মুহুখেদা দিয়া হ'ব বুলি সকিয়নি দল সংগঠনসমূহৰ। উজনিত খিলঞ্জীয়া বিৰোধী কাৰ্যকলাপ কোনো কাৰণতে মানি লোৱা নহ'ব বুলি হুংকাৰ জাতীয় দল সংগঠনসমূহৰ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড।
গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।